হেই দোস্তো, ৱেলকাম বেক টু মাই ছেকেণ্ড চেনেল বেৰী ব্লগ। আৰু আশা কৰোঁ সকলোৱে ভালে আছে। আৰু লকডাউন যিহেতুকে কৰোণাৰ সময় ঘৰতে আছে, কিন্তু ভালে থাকিলে কি হ'ব, আমাৰ অসমখন দিনে দিনে কি হৈ গৈ আছে সেইটোকে কথা অলপ ক'বলৈ ওলাইছোঁ। সেই সিদিনা ৰহাত যিটো ঘটনা হ'ল, সেই ঘটনাটোত যদি আমাৰ আইন প্ৰশাসনে অলপ যদি আমাক যদি এতিয়া অলপ গাইড ল'লে হয়, বা আইন প্ৰশাসনে বা আমাৰ চৰকাৰখনে যদি অলপ হেৰি কৰিলে হয়, আকৌ সেইদিনা এই সৰু ন বছৰীয়া কণমানি ছোৱালীজনীক কেনেকৈ আত্মহত্যা বা ধৰ্ষণ কৰি পেলাই আত্মহত্যা কৰা মানে হেৰি লোৱাটো নহ'লে হয়। তো সেইকাৰণে কৈছোঁ, চিম্পুললি এটা কথা কওঁ, কেমেৰা সন্মুখত সেইবিলাক কথা ক'বলৈও বেয়া লাগে, যিহেতুকে এটা নক'লেও নহয় কওঁ। এই যোন মহামূৰ্খ অলপ গদ্ধ, মানে কি ক'ম, তেহেঁতক জানোৱাৰ বুলি ক'লেও ভাল বুজাব নেকি, এই 9 বছৰীয়া ছোৱালীজনীৰ গাত কি তেনেকুৱা দেখা পালে যে তেহেঁতৰ সেই বস্তুটো জাগি উঠিলে, কি তেনেকুৱা দেখা পালে। তেনেকুৱা মানুহক না, কেমেৰা সন্মুখত ক'বলৈ বেয়া হয়, তেনেকুৱা মানুহ পালে কি কৰিম, মানে এতিয়া নকওঁ আৰু কেমেৰা সন্মুখত এইবিলাক কথা। তো সেইবিলাক কথা ক'লে ধৰ বহুতে মোকে বেয়া পাব, তো কেমেৰা সন্মুখত এইবিলাক কথা নকওঁ। মুঠতে দোষীয়ে শাস্তি পাব লাগে, আৰু মুঠতে কঠোৰতকৈ কঠোৰ শাস্তি যদি বেলেগ কিবা শাস্তি আছে, পাব লাগে, মুঠতে পাব লাগে। মাত্ৰ দ্বিতীয় শ্ৰেণীত পঢ়ি থকা এজনী ছোৱালী 9 বছৰ, দ্বিতীয় শ্ৰেণীত পঢ়ি থকা ছোৱালীজনী 9 বছৰ, হ'ব হয়তো 8 বছৰ হ'ব পাৰে, কিন্তু ছ'চিয়েল মিডিয়াত ওলাই আছে 9 বছৰ, বাৰু মই ধৰি ল'লোঁ 9 বছৰেই, কি পালে তেনেকুৱা কথাটো ভাবিব লাগিব। মানে কেনেকুৱা, মানে কি দেখিবলৈ পালে তেহেঁতে, লাজ লাগে, থুই পেলাই দিব মন যায় তেনেকুৱা মানুহক মুখত। বাৰু বেছি কথা বহলাই নাথাকোঁ, সেইটোৱে কৈছোঁ, এই ভিডিঅ'টো লাইক কৰিলেও কৰিব, নকৰিলেও নাই, যিমান পাৰে শ্বেয়াৰ কৰিব, আৰু দোষীয়ে কঠোৰতকৈ কঠোৰ শাস্তি পাব লাগে। আৰু দীপশিখা ঘৰৰ অলপ পৰিৱেশটো অলপ দেখুৱাই পেলাই মোৰ এই চমু ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ। কোনখন হৈছিলে ঘটনাটো, ইয়াত ওলোমাই থৈছে ন? আৰু এটা কথা, তাই যদি নিজে মৰিলেহেঁতেন, তাই এটা গাঁঠিনে মৰিলেহেঁতেন, তাই এনেকুৱা ইমান এটা গাঁঠি দিওঁতে তাই জীৱ গ'লহেঁতেন, এতিয়া দুটা গাঁঠিত তাই কেনেকে মৰিব। মাকে তলত ধৰি দিছে, বুঢ়ীমাকে খুলিছে, অকল চকী তিনিখন এডোখৰত আছে। আপোনালোকে যেতিয়া গৈছিলে, আপোনালোকে ইয়াৰ ঘৰৰ পৰা যেতিয়া গৈছিলে, দৰ্জা লক আছিলে নেকি? তাই যদি নিজে মৰো বুলি ক'লেহেঁতেন, তাই ভাতৰ কাঁহীখন আৰু হাতাখন নাথাকিলে, ভাতৰ কাঁহীখন ভাল পাৰিবই নাপালে তাই। তাই কেতিয়াও মৰো বুলি তাই মৰা নাই, ভোকত থকা ছোৱালীজনী মৰি মৰিলেও তাৰপৰা ভাত খাওঁ বুলি তাই কেতিয়াও নাভাবে। ভাতৰ চৌটো আছে, কাঁহীখন আছে, আজি মই কাঁহীখন চব ধুইছো, তেতিয়াহ'লে আপোনালোকে বিচাৰ তাই কেনেকে নিজে ইয়াত চুইচাইড কৰি মৰিব বাৰু।
ক্লাস ফোর আসলে না কোন ক্লাস আসলে আগে পিছে কোনো আহে নি ইয়াত কাম কৰি থকা মানুহ ভিতর ঠিক সেইদিনাখনৰ পৰাই কামটো বন্ধ হৈ আছে ন।